আজি বৰষুণ ইমান চাহ কিমান কৰি আছে বৰষুণ মানে ক'ব নোৱাৰোঁ এনেকুৱা মানে আজি কোনো এটা কাম কৰিব নোৱাৰে ঘৰত মানুহে এনেকুৱা বৰষুণ দিছে আমাৰ গাঁৱত চাহ এনেকুৱা কোনো এটা কাম কৰিব নোৱাৰে মানুহে আজি এনেকুৱা দুৰ্ভাগ্য হৈ গ'ল আজি চাহ কিমান ধুমুহা আৰু বৰষুণ চাহ কিমান প্ৰচণ্ড ধুমুহা আজি কিমান বৰষুণ আৰু বৰষুণৰ মাজত কিমান দুখ লগা কষ্টৰে যাযাপন পালন কৰি আছে মানুহে আৰু কৃষিবোৰ কেনেকুৱা আৰু এনেকুৱা বৰষুণ আজিৰ পৰাই 4-5 দিন হৈ গ'ল আৰু বৰষুণ চাহ কিমান বৰষুণত মানুহে কি কাম কৰিব আৰু কি খাব আপোনাৰ ক'বলগীয়া একো নাই বৰষুণত এইবিলাক বস্তু ভিজি গৈছে চাহ বৰষুণে আজি মানে একদম মানে আজি 3-4 দিন হৈ গ'লে ইমান বৰষুণ পৰি আছে ক'ব নোৱাৰোঁ আৰু চাহ